নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি আমি জানিম যে কুম্ভ লগ্নৰ কাৰণে ট্ৰেনজিটত কি কি গ্ৰহ শুভ ফলদায়ী হ'ব, কি কি গ্ৰহ অশুভ ফলদায়ী হ'ব। ঠিক আছে, আজি টপিকটো হ'ল কুম্ভ লগ্নৰ মাজেৰে যেতিয়া গ্ৰহবোৰ মানে কুম্ভ লগ্নত যেতিয়া গ্ৰহবোৰ ট্ৰেনজিট কৰিব। ঠিক আছে, কুম্ভ লগ্ন কেতিয়া হ'ব? ট্ৰেনজিটত কুম্ভ লগ্নত ট্ৰেনজিটৰ গ্ৰহ ট্ৰেনজিটৰ ফল। ঠিক আছে, প্ৰথমে আমি কুণ্ডলী এখন আঁকি লওঁ। এঘাৰ নম্বৰ ৰাশিটো হ'ল কুম্ভ লগ্ন। ঠিক আছে, এতিয়া আমি আগৰ নিচিনাকে জানিম যে কি কি কুম্ভ লগ্নৰ কাৰণে শুভ ভাৱ কি কি আৰু অশুভ ভাৱ কি কি। ঠিক আছে, কুম্ভ লগ্নৰ কাৰণে 1, 5, 9, 4, 10 এইকেইটা হ'ব শুভ ভাৱ। আৰু অশুভ ভাৱ কি কি হ'ব? অশুভ ভাৱ 6, 8, 12, 2, 7 মাজত থাকিব 3 আৰু 11। এইকেইটা যিহেতু 30দায়ী ভাৱ, তো এইকেইটা ভাৱৰ বিষয়ে আমি এইকেইটা ভাৱে কি কৰিব? বৃদ্ধি কৰি দিয়ে। বেয়াটো হলে বেয়াটো বৃদ্ধি কৰিব, ভালটো হলে ভালটো বৃদ্ধি কৰি দিয়ে। সেইটো সদায় মনত ৰাখিব, 30দায়ী ভাৱ যিহেতু। এতিয়া চাওক যে কুম্ভ লগ্নৰ কাৰণে শুভ ফলদায়ী গ্ৰহ কি কি হ'ব? শুভ গ্ৰহ কি কি হ'ব? শুভ গ্ৰহ হ'ব কুম্ভ লগ্নৰ যিহেতু অধিপতি শনি দেৱতা, শনি হ'ব অত্যন্ত শুভ গ্ৰহ, বুধ দেৱতা আৰু শুক্ৰ দেৱতা। এইকেইটা হ'ল শুভ ফলদায়ী গ্ৰহ। আৰু ঠিক অশুভ ফলদায়ী গ্ৰহ কি কি হ'ব? অশুভ গ্ৰহ চন্দ্ৰ দেৱতা, মংগল দেৱতা আৰু বৃহস্পতি দেৱতা। ঠিক আছে, আৰু ইয়াতে সমগ্ৰহ যিটো নিউট্ৰেল প্লেনেট বুলি ক'ম, সম হ'ব ৰবি দেৱতা হ'ব সমগ্ৰহ। ঠিক আছে, তো এই বস্তুখিনি মনত ৰাখিব কেনেকে যে কুম্ভ লগ্নৰ যিকেইটা মিত্ৰ গ্ৰহ যদি শুভ ভাৱৰ মাজেদি যদি পাৰ কৰে, তেনেহলে সদায় সি শুভ ফলদায়ী হ'ব। ঠিক আছে, শুভ গ্ৰহ কুম্ভ লগ্নৰ কাৰণে শুভ গ্ৰহ যদি শুভ ভাৱৰ মাজেদি পাৰ কৰিব, তেনেহলে অত্যন্ত শুভ ফলদায়ী হ'ব। ঠিক আছে, শুভ গ্ৰহ প্লাছ শুভ ভাৱ যথেষ্টখিনি পজিটিভ ৰিজাল্ট পাব জাতক বা জাতিকে। ঠিক আছে, ঠিক তেনেকে শুভ গ্ৰহ যদি অশুভ গ্ৰহৰ মাজেদি যদি পাৰ কৰে, ইমান এটা নিগেটিভ নহলেও, নিগেটিভ থাকিব কিন্তু বৰ বিশেষ নিগেটিভ নহয়। ঠিক আছে, লগ্নৰ শুভ গ্ৰহ যদি অশুভ ভাৱৰ মাজেদি পাৰ হয়, তেনেহলে বিশেষ নিগেটিভ নহয়। শুভ গ্ৰহ প্লাছ অশুভ ভাৱ বিশেষ নিগেটিভ নহয়, প্লাছ মাইনাছ। ঠিক আছে, বিশেষ নিগেটিভ ই নহয়। কিন্তু অশুভ গ্ৰহ যদি অশুভ ভাৱৰ মাজেদি যদি পাৰ কৰে, তেনেহলে ই শুভ প্ৰভাৱ বেছিকে নিদিয়ে। ঠিক আছে, যদি শুভ গ্ৰহ অশুভ গ্ৰহ শুভ ভাৱৰ মাজেদি পাৰ হয়, তেনেহলে ই অশুভ গ্ৰহ শুভ ভাৱ ইয়াতে নিগেটিভ পজিটিভ বৰ বিশেষ নিদিয়ে, পজিটিভ নিগেটিভ থাকিব। ঠিক আছে, যদি অশুভ গ্ৰহ অশুভ ভাৱৰ মাজেদি পাৰ হয়, অশুভ গ্ৰহ প্লাছ অশুভ ভাৱ
হা অশুভ ৰিজাল্ট দিব অশুভ হ'ব ঠিক আছে শুভ গ্ৰহ শুভ ভাৱৰ মাজেদি পাৰ হলে অত্যন্ত শুভ ফল দিব শুভ গ্ৰহ অশুভ ভাৱৰ মাজেদি পাৰ কৰিলে অশুভ ইমান বেছি অশুভ ফল নাপায় ঠিক অশুভ গ্ৰহ শুভ ভাৱৰ মাজেদি পাৰ কৰিলে শুভ ফল কমাই দিব অশুভ গ্ৰহ অশুভ ভাৱৰ মাজেদি যদি পাৰ কৰে তেনেহলে অত্যন্ত অশুভ ফল দিয়ে এয়া হল ট্ৰেনজিটৰ নিয়ম ঠিক তেনেকে সমগ্ৰহ যিহেতু ৰবি দেৱতা ৰবি যদি শুভ গ্ৰহৰ মাজেদিও পাৰ শুভ ভাৱৰ মাজেদিও পাৰ হয় বা অশুভ ভাৱৰ মাজেদিও যদি পাৰ হয় ই না নিগেটিভ ৰিজাল্ট দিব না পজিটিভ ৰিজাল্ট দিব কাৰণ ই ইয়াতে তথস্থ ভূমিকা কৰিব ই নিউট্ৰেল প্লেনেট হয় ই ৰিজাল্ট না পজিটিভ দিয়ে না নিগেটিভ দিয়ে ঠিক আছে তো সিম্পল ভাষাত ক'ব গ'লে কুম্ভ লগ্নৰ প্ৰথমতে আমি কোন কোন গ্ৰহ শুভ প্ৰভাৱ দিব কুম্ভ লগ্নৰ কাৰণে আৰু কোন কোন গ্ৰহ অশুভ প্ৰভাৱ দিব সেইখিনি উলিয়াই ল'ব লাগিব শুভ ভাৱকেইটা অশুভ ভাৱকেইটা উলিয়াই ল'ম তাৰপিছত শুভ গ্ৰহৰ পজিশ্যন ক'ত চাম আমি কুম্ভ লগ্নত শুভ ভাৱৰ মাজেদি পাৰ হৈছে নে অশুভ ভাৱৰ মাজেদি পাৰ হৈছে আৰু অশুভ গ্ৰহকেইটাকো চাম যে শুভ ভাৱৰ মাজেদি পাৰ হৈছে নে অশুভ গ্ৰহৰ ভাৱৰ মাজেদি পাৰ হৈছে সেনেকে আমি গ্ৰহৰ পজিশ্যনবিলাক গম পাই যাম আৰু একৰ্ডিং টু আমি ৰিজাল্ট ক'ব পাৰিম কিন্তু সদায় মনত ৰাখিব প্ৰথমতে আমি লগ্ন কুণ্ডলী চাবই লাগিব তাৰ পৰা ইভেন্ট আমি বাছি উলিয়াব লাগিব তাৰপিছত দশা অন্তৰ্দশা তাৰ পিছতহে ট্ৰেনজিট খুব মুহূৰ্তপূৰ্ণ হয় কাৰণ গ্ৰহবিলাক সদায় গতিশীল গতি কৰি থাকিব আৰু প্ৰত্যেক বছৰে বছৰে বেলেগ হ'ব ঠিক আছে তো সেইটো কাৰণে ট্ৰেনজিট চোৱা অত্যন্ত দৰকাৰ আশা কৰো এই সৰু সৰু ভিডিঅ'বিলাকে জ্যোতিষ শাস্ত্ৰ বুজাত আপোনালোকক অলপ হ'লেও সহায় কৰিব যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ